হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চাই আছে, সেইটো হৈছে লিটিল ফ্ৰাম এৰিডাছ মাল্টিফ্লৰা। কিমান দীঘল হৈছে আপোনাক মই হাতেৰে মাপি দেখুৱাইছোঁ। আৰু ফুলিবলৈ বাকী আছে কিছুমান। এয়া এইটো লাইট পিংক বা পাতল পিংক বা পাতল গুলপীয়া। ফুলটো ফুলিলে বহুত ধুনীয়া লাগে। ইয়াৰ কেইবাটাও ফুল ফুলিছে। সেইটো দিছোঁ মই প্লাষ্টিকৰ বাল্টি এটাত। এতিয়া বহুতকেইটা ফুল আছে ইয়াত। আৰু লগতে ইয়াৰ লগত মোৰ এৰিডাছ অজৰাটাও ফুলিছে। ফুলা নাই, কলি আহিছে জাষ্ট। এই আপোনালোকৰ যদি এনেকুৱা বাল্টি পৰি আছে ঘৰত, তেতিয়াহ'লে আপোনালোকে আৰামছে বনাব পাৰে। এনেকুৱা কৈ দিব পাৰে আপোনালোকে। অকল এৰিডাছ মাল্টিফ্লৰাই নহয়, যিকোনো দিব পাৰে। আমাৰ কপৌ ফুলটো দিব পাৰে, যেনেকুৱা ৰেইনকোচেলিছ এইটো মই কি কৰিছোঁ, এইবিলাক কাটিছোঁ এনেকৈ। এইটো মোৰ হ'ল 2 বছৰ হ'ল ইয়াত লগোৱা। বহুত ধুনীয়া, কিমান হেল্ডি হৈ আছে চাওকচোন গছটো। ইমান দিন অলপমান দিয়া আছিলে, কিন্তু ৰছীখন ছিঙি যোৱাৰ কাৰণে মই এতিয়া এনেকৈ থৈছোঁ। তলিটো যাতে ধুনীয়াকৈ দিব লাগে, দেখুৱাইছোঁ মই এনেকৈ কাটি দিব লাগে, যাতে ফুটা পানী ওলাই যাব পাৰে তেনেকৈ। আৰু এইবিলাক এনেকৈ মই সেইবিলাক দা গৰম কৰি এইবিলাক কাটি দিছিলোঁ ধুনীয়াকৈ। আপোনালোকে ৰ'দ গৰম কৰি ফুটা কৰি দিব পাৰে, বহুত ফুটা কৰি দিব লাগে। আপোনাক মই সেই ডাৰ্ক পিংকটো সেইটোও দেখুৱাম কেতিয়াবা। এইটো ফুলিছে, কিমান ধুনীয়া। খালি ফুলটো অকণমান মিহি হয়। এয়া চাওক কিমান ধুনীয়া। আপোনালোকে এনেকৈ দিব পাৰে। ইয়াত মই অকল নাৰিকলৰ বাকলি দিয়া আছে, আৰু অলপ এঙাৰ চেঙাৰো দিয়া আছে, বাইটৰ টুকুৰাও দিয়া আছে। আপোনালোকে এনেকৈ দি ৰুব পাৰে, কিন্তু একেবাৰে ভিতৰত সোমাই নিদিব, যাতে তাৰ গুৰি চুৰিবিলাক বাহিৰ হৈ থাকে। শিপাবিলাক অলপ গুৰি সোমাই থাকিলে একো নহয়, ইয়াৰ হৈ থাকিব তেনেকৈ। ইয়াৰবিলাক কিমান ধুনীয়াকৈ শিপাবিলাকৰ হৈছে। খালি বাৰিষা সময়ত অকণমান ইয়াত ধ্যান দিব লাগে, যাতে ইয়াৰ ফাংগাছ নালাগে, কাৰণ এনেকৈ থাকিলে ফাংগাছ লগাৰ চান্সটো বহুত বেছি থাকে। মই চাৰিওফালৰ পৰা দেখুৱাইছোঁ। ফুলটো মই আৰু এবাৰ দেখুৱাইছোঁ, মোৰ হাতেৰে মাপি দেখুৱাইছোঁ কিমান দীঘল। 1 ফুট আৰামছে হ'ব। গছটো মেইন হৈছে মোৰ একচুৱেলি গছটো ইমান হেল্ডি হৈ আছে, পাতবিলাক। ইয়াক তেনেকৈ দিলে ইমান পানীৰ প্ৰয়োজনো নহয়। ঠাণ্ডা দিনত মই ইমান পানী চানী দিয়াও নহয়, তেনেকৈ থাকে। একচুৱেলি মই ইয়াতে কাম কৰি থাকোঁ, তেনেকৈ ইয়াত জাবৰ চাবৰ হৈ আছে। অৰ্কিডবিলাক মই ইয়াতে লগাওঁ। কিছুমান নৰ্মেল ফুলো আছে সেইবিলাক। আপোনালোকেও এনেকৈ আজিকালি সকলোৰে ঘৰত প্লাষ্টিকৰ এনেকুৱা পাত্ৰ থাকেই। গতিকে আপোনালোকে এনেকৈ ৰুলেই হ'ল। কাৰণ সেইবিলাক এনেই পৰি থাকে, বা সেইবিলাকৰ কাৰণে আজিকালি আমাৰ পৰিৱেশ প্ৰদূষণ হৈ আছে, বা সেইবিলাকৰ দ্বাৰা আমাৰ বানপানী চানপানী হৈ আছে। প্লাষ্টিক একচুৱেলি আমি যিমান পাৰে প্লাষ্টিক ব্যৱহাৰ নকৰাকৈ আজিৰ দিনত জীৱন যাপন কৰাটো প্ৰায় সম্ভৱ হৈছে, যদিও আমি ইয়াৰ কিছুমান বিকল্প উলিয়াব লাগিব। বা যদিও আমি প্লাষ্টিক ব্যৱহাৰ কৰোঁ বা কৰিবই লাগিব, গতিকে সেইখিনি আমি প্লাষ্টিকখিনি ৰিইউজ এনেকৈ কৰিলে আমাৰ কিছু সকাহ পাম, বা প্ৰকৃতিও অকণমান কি হ'ব। যেনেকৈ ধৰক আমি আজিকালি কি কৰে, বহুতে প্লাষ্টিকবিলাক তেনি পেলাই দিয়ে। বা আমি যিমানখিনি পাৰোঁ এই প্লাষ্টিক বা এনেকুৱা বাল্টি চাল্টিবিলাক আপোনালোকে পেলাই দিয়াতকৈ এনেকৈ ৰিইউজ কৰক। আজিকালি প্ৰায় তেনেকুৱা ঘৰত প্ৰত্যেকজন ঘৰৰ বা প্ৰত্যেকগৰাকী ব্যক্তিৰ ঘৰত আছেই তেনেকুৱা। গতিকে সেইখিনিৰ ভাল ব্যৱহাৰ কৰক। কৰিলে আপোনালোকৰ ধৰক এইটো যেনেকৈ মই ৰুইছোঁ, ইয়াৰ দ্বাৰা মোৰ কোনো খৰচ হোৱা নাই বা টাব কিনিবলগীয়া হোৱা নাই। নহ'লে এইটো এটা এক্সট্ৰা এনেকুৱা ডাঙৰ এটা টাব কিনিলে আপোনাৰ প্ৰায় 100 টকামান যায়, 50 টকা 100 টকা। গতিকে সেইটো দি আপুনি এটা বেলেগ ফুল গছ কিনক, কিন্তু সেইখিনি
পইচা ছেভ কৰক। মই বিশেষকৈ টাবৰ নামত খৰচ কৰাখিনি টাব কিনিব লাগিব, যে টাব কিনিব নালাগে সেইটো মই কোৱা নাই, কিনিব লাগিব, কিন্তু আপুনি যিমান পাৰে ঘৰুৱা প্লাষ্টিক বা এইবিলাক ইউজ কৰক। মই আৰু তেনেকুৱা বহুত আছে, প্লাষ্টিকৰ বটল বা বৈয়াম চৈয়ামবিলাক সেই তেনেকৈ টেমা চেমাবিলাকো আছে, তেনেকৈ মই কাটি কাটি কৰিছোঁ, দেখুৱাম কেতিয়াবা। আজিলৈ এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব।